प्रिय छात्र छात्री मैं आज आको 4 নম্বৰ এপিসোড লৈ আহিলো তে তোমালোকৰ কেটামান ভিডিও অলৰেডি আপলোড দিছিলো 3 নম্বৰ ভিডিও লৈকে এপিসোড লৈকে মই আপডেট দিছো না জানো তোমালোকে কিমান দূৰ গ্ৰহণ কৰিব পাৰিছা বুজি পাইছা নে নাই তথাপি আশা কৰিছো যাতে তোমালোকৰ সুবিধা হৈছে বা বুজি পাইছা গতিকে সেইটো আশা লৈ মই পৰৱৰ্তী ক্লাছৰ ফালে আগবাঢ়িছো তে আজি ক্লাছটো আৰম্ভ কৰাৰ আগতেই মই আগৰ ক্লাছটোৰ কথা অলপ দুই এটামান কথা কৈ লওঁ যে আমি যোৱা ক্লাছত বা যোৱা এপিসোডটোত আমি আলোচনা কৰিছিলোঁ যে দশমান শ্ৰেণীৰ প্ৰথম চেপ্টাৰটো ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণৰ কেইটামান কথা কোৱাৰ পিছত আমি লাষ্টত এনেকৈ ক'লোঁ যে ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰসমূহ কি কি কেইটামান প্ৰকাৰৰ কথা আলোচনা কৰা হৈছিলে তে প্ৰথম আলোচনা কৰিছিলোঁ আমি সংযোজন বিক্ৰিয়াৰ বিষয়ে তাৰপিছত মানে আমি বিযোজন বিক্ৰিয়া মানে ডিকম্পজিশ্যন ৰিয়েকশ্যন তাৰপিছত আমি আলোচনা কৰিলোঁ অপসাৰণ বিক্ৰিয়া ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন কথাটো মনত ৰাখিবা যে অপসাৰণ বিক্ৰিয়াৰ কথাটো প্ৰতিস্থাপন বিক্ৰিয়াৰ কথাটো তাতো লিখা আছে কিন্তু একচুৱেলি কিতাপত অলপমান ভুল হৈছে বোধহয় গতিকে এইখিনি অকল খালি অপসাৰণ বিক্ৰিয়া হিচাপেহে ধৰি লোৱা ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন হিচাপে ধৰি লোৱা প্ৰতিস্থাপন বিক্ৰিয়াটো পিছৰ চেপ্টাৰত আছে বা কাৰ্বন চেপ্টাৰত আছে এইটো আমি চেপাৰ্টকৈ আলোচনা কৰিম তাৰপিছত আমি ডি অপসাৰণ বিক্ৰিয়াৰ বিষয়ে আলোচনা কৰিছিলোঁ তো এইখিনি আছিলে আগৰ ক্লাছৰ বিষয়বস্তু তাৰ লগতে আৰু দুটামান এক্সোথাৰ্মিক আৰু এণ্ডোথাৰ্মিক ৰিয়েকশ্যনৰ বিষয়ে কৈছিলোঁ সেইখিনি কথা তোমালোকে মনত ৰাখিবা এতিয়া আমি ইয়াৰ পিছৰ পৰ্যায়ৰ কথালৈ আহোঁ সেইটো হৈছে কি যে এইকেইটা বিক্ৰিয়াৰ উপৰিও আৰু কিছুমান বিক্ৰিয়াৰ বিষয়ে তোমালোকৰ জানিব লাগিব বা পৰীক্ষাত আহিও থাকে যেনিবা প্ৰথম আজিৰ প্ৰথমটোৰ আলোচনা বিষয় হ'ব অধক্ষেপণ বিক্ৰিয়া তো কেতিয়াবা পৰীক্ষাত তেনেকৈ কোৱেশ্যন চাৰ্ট হয় যে অধক্ষেপণ বিক্ৰিয়া কি মানে কাক বোলে আৰু উদাহৰণ দিয়া এক্সাম্পল দিয়া তেতিয়াহ'লে তোমালোকৰ অধক্ষেপণ বিক্ৰিয়া মই ব্লেকবোৰ্ডত লিখি থৈছোঁ এটা কাম কৰা তাৰ স্ক্ৰীনশ্বট দিলে তোমালোকৰ একেবাৰে হৈ যাব স্ক্ৰীনশ্বটটো দিয়া মই ছাইডত চাই দিছোঁ তে হৈছে অধক্ষেপণ বিক্ৰিয়া তো অধক্ষেপণ বিক্ৰিয়া হৈছে কি যে যি বিক্ৰিয়াত অদ্ৰব্য বিক্ৰিয়াজাত পদাৰ্থৰ সৃষ্টি হয় অদ্ৰব্য বিক্ৰিয়াজাত পদাৰ্থ কথাটো বুজি পাইছেনে তাৰমানে কেতিয়া যেতিয়া বিক্ৰিয়াবিলাক সংগঠিত হয় সংগঠিত হোৱাৰ পিছত কেতিয়াবা কি হয় যে বিক্ৰিয়াজাত পদাৰ্থবিলাকৰ ভিতৰত কেতিয়াবা অদ্ৰব্য হয় দ্ৰৱীভূত নোহোৱা কিছুমান বিক্ৰিয়াজাত পদাৰ্থৰ সৃষ্টি হয় যেতিয়া দ্ৰৱীভূত নোহোৱা বিক্ৰিয়াজাত পদাৰ্থৰ সৃষ্টি হ'ব নহয় তেতিয়া সেই বিক্ৰিয়াবিলাকক কোৱা হ'ব অধক্ষেপণ বিক্ৰিয়া আৰু এটা কথা ইয়াত মন ৰাখিবা আমি বিক্ৰিয়াবিলাকৰ প্ৰকাৰ আলোচনা কৰোঁতে এটা ব্যাখ্যা কৰিছিলোঁ যে দ্বি অপসাৰণ বিক্ৰিয়া মানে ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন তাতে আমি কৈছিলোঁ যে আয়নবিলাকৰ বিনিময় হয় তো ইয়াতো ঠিক তেনেকুৱা হ'ব চোৱা ইয়াতো হৈ আছে কি অধক্ষেপণ বিক্ৰিয়াবিলাকৰ কথা কৈছিলোঁ যে হৈছে কি যে ছডিয়াম ছালফেটৰ জলীয় দ্ৰব্য এ কিউ কথাটো মনত আছে না এ কিউ মানে হৈছে জলীয় দ্ৰব্য গতিকে ছডিয়াম ছালফেটৰ জলীয় দ্ৰব্য আৰু বেৰিয়াম ক্লোৰাইডৰ জলীয় দ্ৰব্যৰ মাজত বিক্ৰিয়া সংঘটিত হৈ পেলাই অদ্ৰব্য বেৰিয়াম ছালফেট প্ৰস্তুত হয় এইটো হৈছে জলীয় আছিলে এইটোও জলীয় আছিলে কিন্তু তাৰ মাজত প্ৰেচিপিটেট অধক্ষিপ্ত হয় কেনেকুৱা বেৰিয়াম ছালফেট অদ্ৰব্য হিচাপে পাত্ৰটোৰ তলিত জমা হৈ থাকে লগতে ছডিয়াম ক্লোৰাইডৰ জলীয় দ্ৰব্য প্ৰস্তুত হয় গতিকে এই যে বেৰিয়াম ছালফেটৰ অদ্ৰব্য বেৰিয়াম ছালফেটৰ দ্ৰব্য যে প্ৰস্তুত হ'ল সেইকাৰণে এনেকুৱা বিক্ৰিয়াবিলাকক আমি ক'ম কি বিক্ৰিয়া বুলি ক'ম অধক্ষেপণ বিক্ৰিয়া মনত থাকিব গতিকে এইটো হৈছে তোমাৰ অধক্ষেপণ বিক্ৰিয়া যদি পৰীক্ষাত আহে এটা এক্সাম্পল দিয়া তেতিয়াহ'লে এইটো তোমালোকে দিব পাৰিবা আৰু এটা কথা মনত ৰাখিবা সেইটো এইটো এই বিক্ৰিয়াটো আৰু এটা বিক্ৰিয়াৰ উদাহৰণ এইটো হৈছে ডাবল মানে দ্বি অপসাৰণ বিক্ৰিয়াৰ উদাহৰণ যে আমি কৈছিলোঁ যে দ্বি অপসাৰণ বিক্ৰিয়াবিলাকত আয়নৰ বিনিময় হয় ইয়াত আয়নৰ বিনিময় হৈছে কথাবিলাক লাহে লাহে ক্লিয়াৰ হ'ব প্ৰথম এইখিনিলৈকে মনত ৰাখিবা ইয়াৰ পিছত আমি আৰু এটা বিক্ৰিয়াৰ কথা আলোচনা কৰিম সেইটো হৈছে কি তোমাৰ জাৰণ বিক্ৰিয়া অক্সিডেশ্যন ৰিয়েকশ্যন ইংৰাজীত কোৱা অক্সিডেশ্যন ৰিয়েকশ্যন জাৰণ বিক্ৰিয়া মানে হৈছে জাৰণ হোৱা তাৰমানে হৈছে কেনেকুৱা যে যি কিছুমান বিক্ৰিয়াত বিক্ৰিয়ক পদাৰ্থৰ লগত অক্সিজেন যোগ হৈ বিক্ৰিয়াজাত পদাৰ্থৰ সৃষ্টি হয় অৰ্থাৎ এনেকুৱা যে যিবিলাক বিক্ৰিয়াত যিবোৰ বিক্ৰিয়াত অক্সিজেন যুক্ত হয় নাইবা এনেকুৱা হ'ব পাৰে কিছুমান বিক্ৰিয়াত অক্সিজেন যুক্ত হৈ হ'লে আমিতো জাৰণ বিক্ৰিয়া বুলি কওঁ কিন্তু কেতিয়াবা এনেকুৱা হ'ব পাৰে কিছুমান বিক্ৰিয়াত হাইড্ৰজেন মুক্ত হ'ব পাৰে মানে হাইড্ৰজেন আঁতৰি যাব পাৰে তেনেকুৱা বিক্ৰিয়াকো বীজাৰণ বিক্ৰিয়া বুলি কোৱা হয় গতিকে কথাটো মই লিখিছা গতিকে মই কি বুলি ক'লোঁ যে যিবিলাক কিছুমান বিক্ৰিয়াত যি বিক্ৰিয়াত অক্সিজেন মুক্ত হয় নাইবা হাইড্ৰজেন মুক্ত হয় অক্সিজেন যুক্ত হয় মানে অক্সিজেন লগ লাগে নহ'লে এনেকুৱা হ'ব পাৰে যে কোনো বিক্ৰিয়াত যদি হাইড্ৰজেন আঁতৰি যায় বা মুক্ত হয় তাক জাৰণ বিক্ৰিয়া বুলি কোৱা হয়
ঠিক আছে, তাৰমানে জারণ, সিম্পল জারণ বিক্রিয়াটো মানে হৈছে কি যে অক্সিজেন লগ লাগে নহলে হাইড্রোজেন আঁতৰি যায়। মানে পরীক্ষাত কেতিয়াবা প্রশ্নবিলাক এনেকেও সেট হয় যে জারণ কাক বলে, জারণ বিক্রিয়া কাক বলে, উদাহরণ দিয়া ইন টার্মস অফ হাইড্রোজেন আর ইন টার্মস অফ অক্সিজেন, মানে অক্সিজেনের সাপেক্ষে জারণ কাক বলে কব লাগে, নহলে হাইড্রোজেনের সাপেক্ষে জারণ কাক বলে কব লাগে। তো অক্সিজেনের সাপেক্ষে জারণ কাক বলে আমি গম পালো, অক্সিজেনের সাপেক্ষে কেনেকুয়া হব যে যদি কোনো বিক্রিয়াত অক্সিজেন যোগ হয় তেতিয়া হলে বা যুক্ত হয় তেতিয়া হলে তাক আমি জারণ বিক্রিয়া বলি কও, এটো হইছে তোমার অক্সিজেনের সাপেক্ষে। ঠিক তেনেকে হাইড্রোজেনের সাপেক্ষে কোনো বিক্রিয়াত জারণ কাক বলে যদি প্রশ্ন আহে তেতিয়া হলে আমি লিখিম যে যিবিলাক বিক্রিয়া হাইড্রোজেন আঁতৰি যায় বা মুক্ত হয় তেনেকুৱা বিক্রিয়াক আমি জারণ বিক্রিয়া বলি কও। উদাহরণসহ ব্যাখ্যা করবলে হলে আমি এক্সাম্পল ইয়াত নি রাখিছো, তোমালোকে চাব পারা। ইয়াত চোৱা, প্রথম এক্সাম্পল দিছো যে কপার প্লাস অক্সিজেন, তার মানে কপারক যদি বায়ুর পরিবেশত, মানে ইন প্রেজেন্স অফ অক্সিজেন বায়ুর পরিবেশত যদি উত্তপ্ত করা হয়, হিট করা হয়, গরম করা হয়, তেতিয়া দেখা যায় যে কপার যেটো কালার এটো চেঞ্জ হয়ে কলা হয়ে যায়, কপার অক্সাইড হয়ে যায়। ঠিক আছে, তেতিয়াহলে এই বিক্রিয়াটো ভালকে লক্ষ্য করলে চাবা যে কপার অক্সিজেনের লগত লগ লাগি কপার অক্সাইড প্রস্তুত হয়েছে। গতি কপার আগতে অক্সিজেন নাছিলে, বিক্রিয়াটো হওয়ার পিছত কপার লগত অক্সিজেন লগ লাগি গেল। সো এটা একটা কি বিক্রিয়া হব, জারণ বিক্রিয়া। সো দিস ইজ দ্য এক্সাম্পল অফ অক্সিডেশন রিয়াকশন। ঠিক তেনেকে আমি এটা কি কলো ইন টার্মস অফ অক্সিজেনের রেসপেক্টত কলো কথাখিনি, মানে অক্সিজেন যোগ হওয়া মানে সাপেক্ষে কথাটো কলো জারণ। ঠিক তেনেকে আমি হাইড্রোজেনের রেসপেক্টত যদি কব খোঁজো, মই কৈছিলো যে যদি কোনো বিক্রিয়াত হাইড্রোজেন আঁতৰি যায় তেতিয়াহলে আমি তাক কি বুলি কওঁ, জারণ বিক্রিয়া। তো তেনেকুৱা এক্সাম্পল হৈছে চোৱা, হাইড্রোজেন সালফেট, এটা হাইড্রোজেন সালফাইড প্লাস অক্সিজেন, মানে হাইড্রোজেন সালফাইড আর অক্সিজেনের লগত বিক্রিয়া হৈ পেলাই সালফার ডাই অক্সাইড আর পানি উৎপন্ন হয়, দিস ইজ কল সালফার ডাই অক্সাইড আর প্লাস পানি। এইটো বিক্রিয়া ভালকে মন করলে চাবা যে সালফারের, মানে সালফারের লগত প্রথম অবস্থা হাইড্রোজেন আসলে, আফটার রিয়াকশন সালফার লগত হাইড্রোজেন নাইকিয়া হল, অক্সিজেন আহি গল। সো অক্সিজেন আহি গলে আমি কি কও, মানে জারণ, কিন্তু হাইড্রোজেনের রেসপেক্টতো কব পারো, যেহেতু প্রথম অবস্থা সালফারের লগত হাইড্রোজেন আসলে বাট আফটার রিয়াকশন হাইড্রোজেনটো নাই, তার মানে হাইড্রোজেন আঁতৰি গৈছে। সো এটা কি বিক্রিয়া হবে, এটা বীজারণ বিক্রিয়া। ঠিক আছে, বুঝি পাইছা নিশ্চয়। ঠিক তেনেকে এটো এটা বীজারণ বিক্রিয়ার উদাহরণ, গতি এটো হৈছে তোমার হাইড্রোজেনের সাপেক্ষে বীজারণ বিক্রিয়ার উদাহরণ। ঠিক তেনেকে আরো এক প্রকার বিক্রিয়ার কথা আলোচনা করব লাগিব, সেটা হৈছে তোমার, এটা হৈছে তোমার বীজারণ বিক্রিয়া, রিডাকশন রিয়াকশন, ইংরাজিত কোৱা হয় রিডাকশন রিয়াকশন, বীজারণ বিক্রিয়া। ঠিক ইয়া মানে জারণ বিক্রিয়ার কমপ্লিটলি বিপরীত শব্দ হৈছে বীজারণ, মানে বীজারণ বিক্রিয়া কাক বলে যদি কোৱা হৈছে যে যি বিক্রিয়াত, এটো বিক্রিয়াত শব্দটো লিখা হৈছে যে এটো বিক্রিয়াত অক্সিজেন মুক্ত হয় মানে আঁতৰি যায় নাইবা হাইড্রোজেন যুক্ত হয় তাক বীজারণ বিক্রিয়া বুলি কোৱা হয়। বুঝি পাইছা কথাটো, যে যিবিলাক বিক্রিয়াত অক্সিজেন মুক্ত হয় মানে অক্সিজেন গুছি যায় আঁতৰি যায় কি নাইবা এনেকুৱা হ'ব পাৰে যিবিলাক বিক্রিয়াত হাইড্রোজেন লগ লাগে তেনেকুৱা বিক্রিয়াক কোৱা হয় বীজারণ বিক্রিয়া। তো ঠিক তেনেকে ইয়াতো প্রশ্ন সুদিব পাৰে যে অক্সিজেনের সাপেক্ষে বীজারণ বিক্রিয়া কাক বলে লিখা, নাইবা কব পাৰে হাইড্রোজেনের সাপেক্ষে বীজারণ বিক্রিয়া কাক বলে তেনেকুৱা কব পাৰে। গতি প্রশ্ন যেনেকে আহামি তেনেকে আনসার দিব লাগিব। ঠিক আছে, গতি কথাটো হৈছে কি যে যদি হাইড্রোজেনের সাপেক্ষে কবলে হয় তেতিয়াহলে আমি বীজারণ কাক বলে যদি কওঁ তেতিয়াহলে কব লাগিব যে যিবিলাক বিক্রিয়া হাইড্রোজেন লগ লাগে তেনেকুৱা বিক্রিয়া বীজারণ বিক্রিয়া বুলি কোৱা হয়। এটা এক্সাম্পল ইয়াত দি ৰাখিছোঁ ইন টার্মস অফ অক্সিজেন, এটা হৈছে চোৱা কপার অক্সাইড বিক্রিয়াটো আমি আগতেও ব্যাখ্যা কৰিছিলোঁ যে কপার অক্সাইড মানে উত্তপ্ত কপার অক্সাইড হাইড্রোজেন কপার অক্সাইডের মাজেরে হাইড্রোজেন গ্যাস যেটা আমি চালিত করো তেতিয়াহলে কপার প্লাস পানিলৈ রূপান্তরিত হয় মানে উৎপন্ন হয়। তেতিয়া চোৱা এইটো বিক্রিয়াত চোৱা, মোৰ জাগা নাছিল কাৰণে মানে সৰুকৈ চাইডত দিবলগীয়া হৈছে যে কপার অক্সাইড প্লাস হাইড্রোজেন, তো প্রথম অবস্থাত কি আছিলে কপার অক্সাইড, এই কপার অক্সাইডটোৰ পৰা অক্সিজেন আঁতৰি গৈ কপার হৈ গল। সো ইয়াৰ পৰা কি হৈছে তোমাৰ অক্সিজেন নাইকিয়া হৈছে, অক্সিজেন আঁতৰি গৈছে, তেতিয়াহলে কপার অক্সাইডটো বিজাৰিত হৈ কপাৰলৈকে ৰূপান্তৰিত হৈছে। ঠিক আছে, গতিকে এইটো এটা বীজারণ বিক্রিয়া। ঠিক আছে, ঠিক তেনেকে আমি বীজারণ বিক্রিয়ার উদাহরণ আমি ইন টার্মস অফ হাইড্রোজেনের রেসপেক্টতে দিব পাৰো। ইয়াত জাগা নাই, মই আকৌ নতুনকে লিখিবলগীয়া হৈছে, আগত এইখিনি লিখি থৈছিলোঁ তোমালোকৰ সময় অপচয় যাতে নহয় সেইকাৰণে লিখি থৈছিলোঁ, নিশ্চয় বুজি পাইছা। এতিয়া মই কি আৰম্ভ কৰিম, এতিয়া আৰম্ভ কৰিম যে হাইড্রোজেনের সাপেক্ষে বীজারণ বিক্রিয়া কাক বলে, বুজি পাইছা। তেতিয়াহলে চোৱা হাইড্রোজেনের সাপেক্ষে বীজারণ বিক্রিয়ার এটা বেস্ট এক্সাম্পল আছে, তোমালোকে জানাই প্রায় আটাই জানা, আমি জানো যে নাইট্রোজেনের লগত
হাইড্রোজেন লগ লাগিলে অ্যামোনিয়া প্রস্তুত হয়। এটা বিক্রিয়া নাইট্রোজেনের লগত হাইড্রোজেন লগ লাগিলে অ্যামোনিয়া প্রস্তুত হয়। এই বিক্রিয়া চা, এই বিক্রিয়া কি হয়ে আছে, এই বিক্রিয়া নাইট্রোজেনের লগত হাইড্রোজেন লগ লাগি অ্যামোনিয়া প্রস্তুত হয়েছে। তেতিয়াহলে চা, তেতিয়াহলে ইয়াত কি হয়েছে, হাইড্রোজেন লগ লাগিছে। মই কৈছিল যে হাইড্রোজেনের সাপেক্ষে কবলে হলে, হাইড্রোজেনের সাপেক্ষে কবলে হলে আমি জানো যে যদি যদি কি হয় যে হাইড্রোজেন লগ লাগে, তেতিয়াহলে তাকে আমি কি বলি কওঁ, বীজাণু বিক্রিয়া। ঠিক আছে, গতিকে এইটো এটা বীজাণু বিক্রিয়ার উদাহরণ, কার সাপেক্ষে, হাইড্রোজেনের সাপেক্ষে। ইয়ার পিছত আমি আলোচনা করিম আরো কিছুমান বিক্রিয়া আছে, যাক বিক্রিয়াত এনেকুৱা হব পাৰে যে জারণ আর বীজাণু একেলগে সংঘটিত হয়। তেনেকুৱা বিক্রিয়াবিলাক কোৱা হয় জারণ বীজাণু বিক্রিয়া। বুঝি পাইছা, মানে জারণও হয় একেলগে বীজাণু হয়, তেনেকুৱা বিক্রিয়া কি বুলি কোৱা হয়, জারণ বীজাণু বিক্রিয়া। তো জারণ বীজাণু বিক্রিয়ার আরো একটা নাম হৈছে কি, রেডক্স বিক্রিয়া বুলিও কোৱা হয়। গতি চোৱা, জারণ বীজাণু বিক্রিয়া মানে কাক বলে যদি পরীক্ষাত প্রশ্ন আহে, তেতিয়া আমি লিখিম জারণ বীজাণু নহয় বা রেডক্স, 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 রেডক্স বিক্রিয়া। তো কি লিখিবা, যে যাক বিক্রিয়া জারণ আর বীজাণ একেলগে সংঘটিত হয়, তেনেকুৱা বিক্রিয়াবিলাক কোৱা হয় জারণ বীজাণু বিক্রিয়া বা রেডক্স বিক্রিয়া। লিখি লওয়া কথাটো তোমালোকে, মই আর টাইম লস্ট নকৰি ইয়াত লিখি, কারণ কি কি কৈছো যে যাক বিক্রিয়া জারণ আর বীজাণ একেলগে সংঘটিত হয়, তেনেকুৱা বিক্রিয়াবিলাক কোৱা হয় জারণ বীজাণু বিক্রিয়া বা রেডক্স বিক্রিয়া। ফর মানে ফর এক্সাম্পল হিসাবে তোমালোকে উদাহরণ হিসাবে মই কেইটামান দিব পাৰো, এটা উদাহরণ হিসেবে তোমালোকে দি আছো, রবা খুব মনোযোগেৰে শুনা, এক্সাম্পলটো দিছো। এনেকুৱা হব পাৰে যে এনেকুৱা হব পাৰে, চোৱা, জিংক অক্সাইড, জিংক অক্সাইড, জিংক অক্সাইড প্লাস, জিংক অক্সাইডৰ লগত কাৰ্বনৰ যদি লগ লাগে তেতিয়াহ'লে হয় কি, জিংক প্লাস কাৰ্বন ডাইঅক্সাইড। ঠিক আছে, এইটো বিক্ৰিয়াত চোৱা, ভালকৈ চোৱা, জিংক অক্সাইড প্লাস কাৰ্বন, জিংক প্লাস কাৰ্বন ডাইঅক্সাইড, এইটো বিক্ৰিয়াত কি হৈছে চোৱা। প্ৰথমতে জিংক অক্সাইড এইটো কি পদাৰ্থ, বিক্ৰিয়ক পদাৰ্থ, এই বিক্ৰিয়ক পদাৰ্থটোৰ পৰা অক্সিজেন আঁতৰি গৈ জিংক হৈছে, গতিকে এইটো কি হ'ব, এটা অক্সিজেন যিহেতু আঁতৰি গৈছে গতিকে এইটো হ'ব এটা বীজাণ বিক্ৰিয়া। ঠিক তেনেকৈ কাৰ্বন ইনিচিয়েল প্ৰাথমিক অৱস্থাত কাৰ্বনৰ লগত অক্সিজেন নাছিলে, কিন্তু বিক্ৰিয়াটো হোৱাৰ পিছত কাৰ্বনৰ লগত অক্সিজেন আহি গ'ল, চ' এইটো এটা অক্সিজেন লগ হৈছে, তাৰমানে এইটো এটা কি বিক্ৰিয়া, জাৰণ বিক্ৰিয়া, এইটো এটা, এইটো এটা জাৰণ বিক্ৰিয়া। ঠিক আছে, গতিকে এই বিক্ৰিয়াটোত চোৱা, ভালকৈ চোৱা, এইটো বিক্ৰিয়াত ভালকৈ লক্ষ্য কৰিলে চাবা যে জাৰণ হৈছে লগতে বীজাণ হৈছে, গতিকে এইটো এটা কি বিক্ৰিয়াৰ উদাহৰণ হ'ব, জাৰণ বীজাণ বিক্ৰিয়াৰ উদাহৰণ হ'ব, বা আমি কি বুলি কৈছোঁ, ৰেডক্স ৰিয়েকশ্যন বুলি কৈছোঁ। এনেকুৱা ধৰণৰ বিক্ৰিয়াবিলাকক কেতিয়াবা পৰীক্ষাত প্ৰশ্ন আকৌ বেলেগকৈ ধৰণৰ বেলেগ ধৰণে সুধিব পাৰে। এইটো বিক্ৰিয়াৰ কথা যদি চিন্তা কৰোঁ চোৱা, তোমালোকে কেতিয়াবা পৰীক্ষাত এনেকুৱা প্ৰশ্ন সুধিব যে এনেকৈ প্ৰশ্ন সুধিব যে তলৰ বিক্ৰিয়াটোৰ পৰা জাৰিত আৰু বিজাৰিত পদাৰ্থবিলাক বাছি উলিওৱা। ঠিক আছে, তলৰ বিক্ৰিয়াটোৰ পৰা জাৰিত আৰু বিজাৰিত পদাৰ্থবিলাক বাছি উলিওৱা, এনেকুৱা ধৰণৰ প্ৰশ্ন আহে। চাপ'জ এইটো এটা বিক্ৰিয়া, এই বিক্ৰিয়াটোৰ পৰা জাৰিত পদাৰ্থ আৰু বিজাৰিত পদাৰ্থ বাছি উলিয়াব লাগে। এতিয়া প্ৰথম আমি জাৰিতটো লিখি লওঁ, কোনটো জাৰিত হৈছে তাক আমি লিখি লওঁ, জাৰিত পদাৰ্থ। ঠিক আছে, তাৰপিছত আমি বিজাৰিত পদাৰ্থ আলোচনা কৰিম। চোৱা, জাৰিত পদাৰ্থ ইয়াত কোনটো হৈছে চোৱা, প্ৰথম অৱস্থাত কাৰ্বন ইনিচিয়েলি ইট হেজ ন' অক্সিজেন, কাৰ্বনৰ প্ৰাথমিক অৱস্থাত অক্সিজেন নাছিলে, কিন্তু বিক্ৰিয়াটো হোৱাৰ পিছত কাৰ্বন ডাই অক্সাইড হ'ল, তাৰমানে এইটো এটা জাৰণ বিক্ৰিয়া হ'ল। এই বিক্ৰিয়াটোত চোৱা, জাৰণ কাৰ ঘটিল, মানে জাৰিত কোনটো পদাৰ্থ জাৰিত হ'ল, মানে অক্সিজেন লগ লাগি গ'ল, কোনটো পদাৰ্থ, কাৰ্বন ডাই অক্সাইড, এইটো এটা যিটো যিটো বিক্ৰিয়ক পদাৰ্থৰ সৃষ্টি হৈছে, এই বিক্ৰিয়ক পদাৰ্থটোৰ লগত অক্সিজেন লগ লাগি গৈছে, গতিকে এইটো জাৰিত হৈছে, জাৰণ ঘটিছে, অক্সিজেন লৈ লৈছে, গতিকে জাৰিত পদাৰ্থ হ'ব কাৰ্বন ডাইঅক্সাইড। কাৰ্বন কিন্তু জাৰিত নহয়, কাৰ্বন
মানে জারিত পদার্থ কোনটো হব কার্বন ডাইঅক্সাইড মানে কার্বনৰ জারণ হৈছে হৈ কি উৎপন্ন হৈছে কার্বন ডাইঅক্সাইড হৈছে গতিকে জারণ জারিত পদার্থ কোনটো মানে অলরেডি যার যার লগত অক্সিজেন লগ লাগি গৈছে লগ লাগি যোৱাৰ পিছত যিটো সৃষ্টি হৈছে সেইটো কোৱা হয় জারিত পদার্থ অর্থাৎ কার্বন ডাইঅক্সাইড কার্বন নহয় কিন্তু কার্বনৰ জারণ হৈ কার্বন ডাইঅক্সাইড লৈকে ৰূপান্তৰিত হৈছে ঠিক আছে তাৰ জারিত পদার্থ হৈছে কার্বন ডাইঅক্সাইড আৰু ইয়াৰ বিজারিত পদার্থ কোনটো বিজারিত পদার্থ ইয়াত হৈছে বিজারিত পদার্থ ভালকে চাবা ইয়াত বিজারিত পদার্থ হৈছে চোৱা জিংক অক্সাইড বিজারণ হৈ মানে অক্সিজেন নাইকিয়া কৰি দি পেলাই জিংকলৈ ৰূপান্তৰিত হৈছে অর্থাৎ বিজারিত মানে কোনে অক্সিজেন আঁতৰাই দিছে জিংক অক্সাইড গতিকে ইয়াত বিজারিত পদার্থ হ'ব জিংক অক্সাইড এইটো হৈছে বিজারিত পদার্থ ঠিক তেনেকে কিতাপত আৰু এক্সাম্পল আছে তোমালোকে এক্সাম্পল বিলাক কি কৰিব পাৰিবা মই যদি আৰু এটা আলোচনা কৰো আৰু বুঝাই ক্লিয়াৰ হ'ব আৰু এটা এক্সাম্পল আছে তোমালোকৰ কিতাপত মই দি দিছোঁ ৰবা ইয়াত কৈছে যে সোডিয়াম প্লাস অক্সিজেন উৎপন্ন হৈছে সোডিয়াম অক্সাইড সোডিয়াম প্লাস অক্সিজেন বেলেন্স কৰিলে ইয়াত এটা ফোর দিব লাগে বেলেন্সৰ কথাবিলাক আগতে কৈছিলোঁ তো ইয়াত সোডিয়াম প্লাস অক্সিজেন উৎপন্ন কি হৈছে সোডিয়াম অক্সাইড এই বিক্রিয়াত প্রশ্ন এনেকে আহে তলৰ দিয়া বিক্রিয়াৰ পৰা জারিত আৰু বিজারিত পদার্থ বাছি উলিয়া এইটো বিক্রিয়াত চোৱা সোডিয়াম আগতে অক্সিজেন নাছিলে অক্সিজেন লগত লৈ অক্সিজেন যোগ হৈ গ'ল তেতিয়াহ'লে জারিত পদার্থ কোনটো হ'ল সোডিয়াম অক্সাইড এটা জারিত পদার্থ ইয়াত বিজারিত পদার্থ নাই কাৰণ এইটো এটা জারণ বিক্রিয়াৰ উদাহৰণ ঠিক আছে অনলি ইয়াত জারিত পদার্থহে পাম গতিকে ইয়াত কোনটো হ'ব জারিত পদার্থ কোনটো হ'ব সোডিয়াম অক্সাইড সোডিয়াম অক্সাইডটো হৈছে জারিত পদার্থ তাৰমানে যাৰ ইতিমধ্যে জারণ হৈ গৈছে বুজি পাইছা কথাটো সো তেনেকুৱা পদার্থবিলাকক জারিত ইয়াত বিজারিত পদার্থ নাই গতিকে আমি মোটামুটিভাৱে জারণ বিজারণ কাক বোলে বা জারণ অক্সিডেশন রিয়েকশন বা কি বুলি কৈছো আমি জারণ বিজারণ বিক্রিয়া কাক বোলে আৰু তাৰ লগত কিছু কেইটামান আমি এক্সাম্পল কৰিলো গতিকে এইটো চ্যাপ্টাৰ প্ৰায় লাষ্টৰ ফালে আহিছোঁ আৰু কেইটামান বস্তু আছে দুটামান বস্তু আমি জানিলে এইটো চ্যাপ্টাৰ কমপ্লিট হ'ব মোটামুটিভাৱে কমপ্লিট হ'ব আমি ডিটেইলছ আৰু যদি প্ৰব্লেমবিলাক প্ৰশ্নৱালীৰ এনচাৰবিলাক যেতিয়া আমি কৰিম তেতিয়া আকৌ ভালকে পাই যাম তো আৰু এটা মানে টপিকছ আছে সেইটো হৈছে তোমাৰ ক্ষয়ভৱন ক্ষয়ভৱনো কি বস্তু কেতিয়াবা পৰীক্ষাত ছেট হয় কোৱেশ্চন আহে তো ক্ষয়ভৱন কাক বোলে তোমালোকে লিখিব পৰা যে ধাতু এটা তাৰ চৌপাশৰ পদাৰ্থৰ দ্বাৰা আক্ৰান্ত হৈ ক্ষয় হোৱা প্ৰক্ৰিয়াকে ধাতুৰ ক্ষয়ভৱন বুলি কোৱা হয় তাৰমানে ধাতু যদি আমি মুক্ত অৱস্থাত থৈ দিওঁ তেতিয়াহ'লে মুক্ত অৱস্থাত থকা এটা বা ধাতুটোৰ চাৰিওফালে থকা পৰিৱেশৰ দ্বাৰা বিভিন্ন ক্ৰিয়া প্ৰক্ৰিয়া হয় বা ক্ৰিয়া মানে বিক্ৰিয়া সংঘটিত হয় ধাতুক গতিকে ধাতুৰ লগত তাৰ পৰিৱেশত থকা পদাৰ্থৰ লগত পৰিৱেশত থকা বস্তুৰ লগত বিক্ৰিয়া হৈ ধাতুটোৰ ক্ষয় যায় আৰু এই পৰিঘটনাটোক কি বুলি কোৱা হয় ধাতুৰ ক্ষয়ভৱন ঠিক আছে যেনেকৈ লো আমি যদি বাহিৰত থৈ দিওঁ তেতিয়াহ'লে লোত মামৰ ধৰে চ' মামৰ এটা ক্ষয়ভৱন প্ৰক্ৰিয়া ঠিক তেনেকৈ চিলভাৰৰ ওপৰত চামনি পৰে কলা চামনি পৰে চিলভাৰ মানে সোণ সোণৰ ওপৰত কলা চামনি পৰে কালাৰটো চেঞ্জ হৈ যায় আল্টিমেটলি কালাৰ চেঞ্জ হোৱা মানে তাত বুজাই আছে যে চিলভাৰে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি বেলেগ এটা নতুন পদাৰ্থৰ সৃষ্টি হৈছে এটা চামনিৰ এটা সৃষ্টি হৈছে গতিকে সেইটো এটা ক্ষয় যাব আল্টিমেটলি গতিকে এই প্ৰক্ৰিয়াটোক কি বুলি কয় ধাতুৰ ক্ষয়ভৱন গতিকে আমি জানো যে ক্ষয়ভৱনৰ কাৰণে বহুত বহুত আমাৰ ক্ষয়ক্ষতিও হয় গতিকে এই ক্ষয়ভৱনক ধাতুবিলাকক আমি ৰক্ষা ক্ষয়ভৱনৰ পৰা ৰক্ষা কৰাৰ কাৰণে বিভিন্ন ধৰণৰ ছিষ্টেম আছে আমি পিছৰ চেপ্টাৰবিলাকতো আলোচনা কৰিম তথাপিও জাষ্ট মনত ৰখাৰ কাৰণে কৈছোঁ যে ক্ষয়ভৱনৰ পৰা ৰক্ষা পোৱাৰ কাৰণে আমি গ্ৰীজ কৰিব পাৰোঁ ৰং কৰিব পাৰোঁ দস্তালেপন কৰিব পাৰোঁ বিভিন্ন উপায়েৰে আমি ধাতুৰ ক্ষয়ভৱনৰ পৰা ৰক্ষা কৰিব পাৰোঁ ইয়াৰ পিছত আৰু এটা টপিকছ আছে সেইটো কোৱা হয় ৰেঞ্চিডিটি দুৰ্গন্ধতা মনে থাকিব দুৰ্গন্ধতা মানে হৈছে তোমাৰ এনেকুৱা ধৰণৰ হয় যে তেল বা চৰ্বিজাতীয় যিবিলাক খাদ্য আছে সেই খাদ্যবিলাক অলপ যদি পুৰণি হয় মানে অলপ যদি বেছিদিন যদি থাকিব থাকে তেতিয়াহ'লে কি হয় দেখা যায় যে তেল বা চৰ্বিযুক্ত খাদ্যবিলাক জাৰণ ঘটে জাৰণ ঘটি তাৰ যিটো গন্ধ তাৰ যিটো মানে আচল যিটো স্বাদ সেইটো নাইকিয়া হৈ পৰিৱৰ্তন হৈ যায় তেতিয়া তাত গন্ধ ওলায় বুলি কওঁ আমি আমি আমাৰ ভাষাত কওঁ যে গন্ধ ওলাইছে গতিকে তেনেকুৱা প্ৰক্ৰিয়াকেই ৰেঞ্চিডিটি বা
দুৰ্গন্ধিকৰণ বুলি কোৱা হয়। আমি এনেকৈও লিখিব পাৰোঁ যে তেল বা চৰ্বিযুক্ত পুৰণি খাদ্যবস্তু, ঠিক আছে, কথাটো মন দিবা, তেল বা চৰ্বিযুক্ত পুৰণি খাদ্যবস্তু জাৰিত হৈ গন্ধ আৰু স্বাদ সলনি হয়। এই পৰিঘটনা দুৰ্গন্ধতা, এই পৰিঘটনা দুৰ্গন্ধিতা বা ৰেনচিডিটি বুলি কোৱা হয়। কি কৈছোঁ যে তেল বা চৰ্বিযুক্ত পুৰণি খাদ্যবস্তু জাৰিত হৈ গন্ধ আৰু তাৰ স্বাদ সলনি হৈ যোৱা পৰিঘটনাক ৰেনচিডিটি বা দুৰ্গন্ধিতা বুলি কোৱা হয়। গতিকে এই ৰেনচিডিটি বা দুৰ্গন্ধৰ পৰা আঁতৰি মানে হাত সৰাৰ উপায় হৈছে যে আমি কেতিয়াবা খাদ্যবস্তুৰ লগত মানে এণ্টি অক্সিডেণ্ট মানে বিজাৰক পদাৰ্থ কিছুমান লগ লগাই দিলে মানে জাৰণটো লাহে লাহে হয়। তেতিয়া আমাৰ বহু অলপ দিনলৈকে আমি খাদ্যবস্তুটো ৰখাই দিব পাৰোঁ, ঠিক আছে। গতিকে এণ্টি অক্সিডেণ্ট বা বিজাৰক পদাৰ্থ কিছুমান লগ লগাই দিব পাৰোঁ। ফৰ এক্সাম্পল হিচাপে তোমালোকে ধৰিব পৰা যে চিপ্ছৰ পেকেটবিলাকত মানে জাৰণ নঘটাৰ কাৰণে আমি বায়ুৰুদ্ধ পৰিৱেশত ৰখা হয় যাতে জাৰণ নঘটে, অক্সিজেন যাতে তাত যাবই নোৱাৰে। আৰু আৰু কোম্পানীবিলাকে আৰু জাৰণ নঘটাৰ কাৰণে আৰু ছিষ্টেম কৰে যে তাত নাইট্ৰজেনৰ পৰিৱেশত ৰাখে। গতিকে এনেকুৱা ধৰণৰ ছিষ্টেম কৰি পেলাই বা উপায় কৰি পেলাই আমি দুৰ্গন্ধিত বা ৰেনচিডিটিৰ পৰা আমি ৰক্ষা পাব পাৰি। গতিকে মুঠতে থিয়ৰী হিচাপে তোমালোকৰ ক্লাছ টেনৰ যিটো ফাৰ্ষ্ট চেপ্টাৰটো থিয়ৰী হিচাপে মোটামুটি এইখিনিয়ে। আৰু এতিয়া নিউমেৰিকেল পাৰ্টছ ইয়াত নাই যদিও মানে কি কয় কেমিকেল ৰিয়েকশ্যনৰ যিখিনি পাৰ্ট আছে বা এক্সাৰচাইজৰ যিখিনি প্ৰশ্নোত্তৰ আছে সেইখিনি কথা আমি আকৌ ডিটেইলছ আলোচনা কৰিব লাগিব। গতিকে মোটামুটি এইখিনিভাৱে এইখিনিয়ে তোমালোকৰ চেপ্টাৰৰ মূল বিষয়বস্তু। গতিকে আজি আৰু লেকচাৰটো দীঘল নকৰোঁ, আশা কৰোঁ তোমালোকে গোটেইখিনি বুজিব পাৰিছা। তথাপিও জাষ্ট এটা চামাৰি মাৰি মই কমপ্লিট কৰিব খুজিছোঁ এইটো চেপ্টাৰৰ বিষয়ে। আমি প্ৰথমতে ৰাসায়নিক সমীকৰণনো কি বস্তু সেই বিষয়ে আলোচনা কৰিছিলোঁ, কেনেকৈ লিখে বা অৱস্থা কেনেকৈ দিব লাগে, কাৰ্চিনৰ ওপৰত কি কি অৱস্থা থাকে বা অৱস্থা লিখাৰ পিছত আমি সন্তুলন কেনেকৈ কৰিব লাগে, বেলেঞ্চ কেনেকৈ কৰিব লাগে, তাৰ এটা নিয়মৰ কথাও মই কৈছিলোঁ, এটা নিৰ্দিষ্ট ছিষ্টেমেটিক এটা নিয়মৰ কথা কৈছিলোঁ। তাৰপিছত আমি সক্ৰিয়তাৰ শ্ৰেণীৰ, ধাতুৰ সক্ৰিয়তাৰ শ্ৰেণীৰ কথা অলপ আলোচনা কৰিছিলোঁ। সেইটো এটা ইম্পৰ্টেণ্ট, আমি আৰু পিছত সেইটো পাম ধাতুৰ সক্ৰিয়তাৰ শ্ৰেণীৰ কথাটো। তাৰপিছত আমি অৱশেষত গৈ আমি ক্লাছিফিকেশ্যন অফ কেমিকেল ৰিয়েকশ্যন মানে বিক্ৰিয়াবিলাকৰ প্ৰকাৰৰ কথা আলোচনা কৰিলোঁ। আৰু অৱশেষত গৈ আমি আৰু কিছুমান বিক্ৰিয়াৰ কথা আলোচনা কৰিলোঁ। লাষ্টত গৈ আমি আল্টিমেটলি দুৰ্গন্ধতা আৰু তাৰ ওপৰত ধাতুৰ ক্ষয় বিৱৰণৰ পৰা আমি এইটো চেপ্টাৰ সামৰি মাৰিলোঁ। ধন্যবাদ। মই এইখিনি ক'লোঁ, তথাপিও তোমালোকৰ যদি কিবা বুজাত অসুবিধা হয় পিছত মোক কমেণ্ট কৰিবা আৰু পাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, কাৰণ এইটোৱে মোক বহুত এনাৰ্জি দিয়ে, ইনস্পায়াৰ কৰে যে মানে আগন্তুক দিনলৈ মই আগবাঢ়ি যোৱাত সহায় কৰিব। ধন্যবাদ।